সমগ্ৰ অসমৰ লগতে যোৰহাটতো জল জীৱন মিছনৰ অধীনত যি পানী যোগান প্ৰকল্পসমূহ ইতিমধ্যে ৰূপায়ণ হৈ আছে কিন্তু একাংশ এনেধৰণৰ আঁচনি কিদৰে ৰূপায়ণ কৰা হৈছে বা সংশ্লিষ্ট মন্ত্ৰীগৰাকীক আভুৱা ভৰা হৈছে নেকি সেই প্ৰশ্ন উত্থাপন হৈছে আজি আমি দেখুৱাবলৈ আহিছোঁ এনে এখন আঁচনি যোৰহাটৰ চেকনিধৰা যি অঞ্চল আছে খণ্ড যোৰহাট জিলা যোৰহাট আৰু যিখন খোৱাপানী আঁচনি সেই খোৱাপানী আঁচনিৰ নাম হৈছে বিষ্ণুপুৰ মজদুৰ আদৰ্শ প্ৰাথমিক বিদ্যালয় পানী যোগান আঁচনি ইয়াত মুঠ খৰচ হোৱা দেখুওৱা হৈছে দুই লাখ তেৰ হাজাৰ তিনিশ টকা কেন্দ্ৰীয় পুঁজি এক লাখ একানব্বৈ হাজাৰ নশ সত্তৰ টকা ৰাজ্যিক পুঁজি একৈছ হাজাৰ তিনিশ ত্ৰিছ টকা আৰু আমি দেখুৱাইছোঁ যে কাম কামৰ আদেশ জাৰি কৰা তাৰিখ সোতৰ দুই দুহেজাৰ একৈছ আৰু কাম সম্পূৰ্ণ হোৱা তাৰিখ ত্ৰিছ চাৰি দুহেজাৰ বাইছ আৰু আমি দেখুৱাইছোঁ যে ইয়াত মুঠ ব্যয় কিমান হৈছে মুঠ ব্যয় হৈছে আমি দেখুৱাইছোঁ দুই লাখ তেৰ হাজাৰ তিনিশ টকা আৰু তাৰ তলত ক'ত ক'ত খৰচ কৰিছে দুবনখম বা বহিমুখী পাম্প জিৰ' পইণ্ট ফাইভ এইচ পি বত্ৰিছ হাজাৰ এশ আঠাইছ টকা ষ্টীল ষ্টেজিং ঠিক সেইদৰে এল অ' এইচ আৰ নিৰ্মাণ ঠিক সেইদৰে লোহা আঁতৰোৱা প্ৰেছাৰ ফিল্টাৰ তাৰা হেণ্ড পাম্প ইত্যাদিটো ধৰি দুই লাখ তেৰ হাজাৰ দুশ পঁয়ত্ৰিছ টকা আৰু এই যিখন ফলক ইয়াত মাৰি থৈ যোৱা হৈছে কেইদিনমান পূৰ্বে মাৰিছে হয়তো তেওঁলোকে কাম সম্পূৰ্ণ হোৱাৰ বাবে এই ফলকখনাৰী তেওঁলোকে সংশ্লিষ্ট কৰ্তৃপক্ষই ফটো মাৰি নিছে আৰু সেই ফটোসমূহ হয়তো তেওঁলোকৰ যি প'ৰ্টেল আছে বা তাত আপলোড হ'ব বা মন্ত্ৰী বা তেওঁলোকৰ যি বিভাগীয় আমোলা আছে তেওঁলোকে প্ৰেৰণ কৰিছে কিন্তু স্কুল কৰ্তৃপক্ষই আমাক যি জানিবলৈ দিছে যে কামৰ নামত কি হৈছে আমি ইয়াত যিটো বত্ৰিছ হাজাৰ এশ আঠাইছ টকীয়া যিটো পাম নিৰ্মাণ বহোৱা দেখুওৱা হৈছে সেই পাম্পটো আমি দেখুৱাম আৰু তাৰ বিপৰীতে এই এটা পানীৰ টেংকি নিৰ্মাণ কৰা হৈছে পানীৰ টেংকিটো আমি দেখুৱাই ল'ব বিচাৰিছোঁ যে জল জীৱন মিছনৰ নামত এই বিদ্যালয়খনত নিৰ্মাণ কৰা হৈছে এটা এটা পানীৰ টেংকি তাৰ সমান্তৰালকৈ আমি দেখুৱাইছো যে পানী যোগানৰ বাবে এনেধৰণৰ পাইপ বহোৱা হৈছে পাইপ বহোৱা এনেধৰণে কিছুমান পানীৰ পানীৰ বিদ্যালয় কৰ্তৃপক্ষই কৈছে যে এইখিনিও তেওঁলোকে নাই বহোৱা বুলি কৈছে এইখিনিও নাই বহা বুলি কৈছে আৰু আমি দেখুৱাইছোঁ যে যিটো পাম্পৰ কথা কোৱা হৈছে সেই পাম্পটো আমি এবাৰ দেখুৱাই ল'ব বিচাৰিছোঁ এইটো হৈছে সেইটো মটৰ পইণ্ট ফাইভ এইচ পিৰ এটা মটৰ আমি দেখুৱাইছোঁ মূল্য হয়তো চাৰে চাৰি হাজাৰ পাঁচ হাজাৰ টকা মূল্য আৰু যিটো এটা ইটাৰে নিৰ্মাণ কৰা এটা যি পানীৰ টেংকী আৰু তাৰ সমান্তৰালকৈ এটা পইণ্ট ফাইভ এইচ পি এটা মটৰ স্থাপন কৰা হৈছে দুই লাখ তেৰ হাজাৰ টকীয়া স্কীম আমি দেখা পাইছো ফলক মাৰি থোৱা আছে পাম্পৰ দাম দেখুৱাইছে কিন্তু তাত যিটো পাম্প বহুৱাইছে সেই পাম্পটোৰ কথাই সুধিছো আপোনালোকৰ মটৰটোৰ কথা যিটো টেংকিছে আৰু কিবা কৰিছে নেকি সেই ফলকখন মাৰিলোঁ মই গাঁৱৰে ব্যক্তি গাঁৱৰ মানুহ হিচাপে আমি গম পাইছো গম পাই দেখিলো যে ইয়াত যিটো কাম কৰিছে দুই লাখ তেৰ হাজাৰ টকাৰ দুই লাখ তেৰ হাজাৰ দুশ তেৰ টকাৰ একো কাম হোৱা নাই প্ৰথম কথা হৈছে কি ইয়াত যিটো এটা দুবনক্ষম বুলি কৈছে চামাৰ্চ হ'ব লাগে কিন্তু যদি তাত এটা মটৰ বহুৱাইছে সেই মটৰটো দাম চাৰি হাজাৰ টকাতকে বেছি টকা নহয় কিন্তু তাক বত্ৰিছ হাজাৰ টকা দেখুওৱা হৈছে আকৌ অন্যান্য যিবিলাক টেংকি চেংকি দেখুওৱা হৈছে ইয়াত একো টেংকি বনোৱা নাই পকা টেংকি এটা বনাইছে দুহেজাৰ টকা খৰচ কৰি আৰু তিনি চাৰি হাজাৰ টকা খৰচ কৰি তেওঁলোকে কি কৰিছে কেৱল মটৰটো ভৰাইছে অৰ্থাৎ গোটেই কামটোত খৰচ হৈছে সৰ্বাধিক দহ হাজাৰ টকা খৰচ হৈছে কিন্তু দুই লাখ তেৰ হাজাৰ টকাৰ তেওঁলোকে যিটো খৰচ দেখুৱাইছে এইটো এটা খৰচ গোটেইটো যে তেওঁলোকে আত্মসাত কৰিছে বিভাগে বা ঠিকাদাৰে এই কথাটো ওলাই পৰিছে আমি এটা কথা দেখুৱাব বিচাৰিম ইয়াত ৱৰ্ল্ড ভিজন নামৰ এটা সংস্থায়ো এইটো প্ৰথমতে পানী যোগান আছে কিন্তু কৰি থৈ গ'ল কৰি থৈ যোৱাৰ পিছত ডিপাৰ্টমেণ্টৰ পৰা এইটো যেতিয়া এই কামটো কৰি দেখুওৱা সন্দেহ কৰিছো আৰু এই যিটো কাম কৰিছে এই কামটোৰ জৰিয়তে আচলতে দুৰ্নীতি হৈছে প্ৰায় দুই লাখ মান টকা যে দুৰ্নীতি হৈছে এইটো খাটা হয় আৰু ইতিমধ্যে আমি বিভাগৰ কথাও পাতিছিলো তেওঁলোকে যিখন ফলক ইতিমধ্যে লগাই থৈ গৈছে সেইখন কিয় আঁতৰাবলৈ কৈছে নেকি এতিয়া অ এইটো শুনা মতে মানে কথাটো যেতিয়া জনাজনী হৈ গ'ল গাঁৱত কথাটো তেতিয়া বোলে কাৰোবাক কাৰোবাক এখন আঁতৰাবলৈ কৈছে কিন্তু আমি কৈছোঁ যে আঁতৰাব লাগে কিয় এখন যদি লগাইছে তাত স্কুলৰ নাম চাম ফলক আছে তেতিয়া লগাব লাগে কিয় আঁতৰাব লাগে কিয় সেইকাৰণে আমি আঁতৰাবলৈ দিয়া নাই আচলতে আমি গাঁৱৰ মানুহ হিচাপে আঁতৰাবলৈ দিয়া নাই বিদ্যালয়ৰ কৰ্পক্ষই আঁতৰাব বিচাৰিছিল আমিয়ে দিয়া নাই আঁতৰাবলৈ হয় হয় ধন্যবাদ জনাইছো আৰু বিদ্যালয় পৰিচালনা সমিতিৰ আপুনি প্ৰাক্তন সভাপতি অঁ কি ক'ব আমি দেখিলো জল জীৱন আঁচনিৰ মিছনৰ যি আপোনালোকৰ পানী যোগান আঁচনি দেখা পাইছোঁ এটা পইণ্ট ফাইভ এইচ পি মটৰ আৰু এটা সীতাৰে নিৰ্মাণ কৰা টেংকী হয় আচলতে এইটো এটা ডাঙৰ দুৰ্নীতি হৈছে এইটো আমাৰ জল জীৱন মিছনৰ নামত এটা ডাঙৰ দুৰ্নীতি হৈছে কিয়নো দুই লাখ তেৰ হেজাৰ টকাত সাধাৰণ এটা দহ হেজাৰ টকীয়া টেংকী পঁয়ত্ৰিছশ টকা এইটো বাকীকে আনিলে মই পঞ্চল্লিছশ টকাত আনো নগদ আনিলে এইটো পঁয়ত্ৰিছশ টকাত এইটো মটৰ পায় গতিকে পঁয়ত্ৰিছশ টকীয়া এটা মটৰ আৰু এটা সাধাৰণ টেংকী বনাই পেলাই দুই লাখ তেৰ হেজাৰ টকা আজিৰ দিনত জনস্বাস্থ্য কাৰিকৰী বিভাগেই হওক বা পানী যোগান আঁচনিয়ে খাই দিয়াটো এটা বৰ ডাঙৰ অপৰাধ বুলি আমাৰ ইয়াত গণ্য হৈছে গতিকে এইটো বৰ ডাঙৰ অপৰাধেই হৈছে এনেকুৱা অপৰাধৰ কোনো ক্ষমা নাই গতিকে মই বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ জনাইছোঁ ভৱিষ্যতলৈ যাতে এই বাগানৰ কিনাৰত গাওঁ বুলি ভাবি বৰ বুদ্ধও নাভাবি এই গাঁওখনত যে বৰ একেবাৰে ভাবিব নজনা চকু নেদে চকু মুদি থকা কুলি চৰাই থকা আগতে মানুহক যাতে জ্ঞান নকৰি এনেকুৱা দুৰ্নীতি নকৰক আৰু এই দুই লাখ তেৰ হাজাৰ টকাৰ এটা ভাল অনুসন্ধান হ'ব লাগে কিয় এনেকুৱা হ'ল আৰু বিশেষত্ব আমি গম পাইছোঁ প্ৰধান শিক্ষকৰ অনুপস্থিত তেনেকুৱা এখন বেনাৰ মাৰি থৈ দুই লাখ তেৰ হাজাৰ টকা নেকি ফটো মাৰি নিছে দুই লাখ তেৰ হাজাৰ টকীয়া এখন স্কীমৰ বেনাৰ লগাই থৈ যোৱাটো এটা ডাঙৰ অপৰাধ আৰু প্ৰধান শিক্ষকগৰাকীক পাম নেকি বা বিদ্যালয়খনৰ যদি পাওঁ ছাৰ আপুনি বিদ্যালয়ৰ হয় ক'ব নেকি যে মানে কি নিৰ্মাণ কৰিলে প্ৰথম কথা চাওক এতিয়া আপোনালোক কেনেকৈ আহিছে কি কথা মই নাজানো কিন্তু এইখন মোৰ অনুপস্থিতিত আমাৰ বিদ্যালয়ক কাকো নজনোৱাকৈ আঁৰি থৈ গৈছে স্কুল ছুটীৰ সময়ত ন তাৰিখে মই দহ তাৰিখে আহি ৰাতিপুৱা দেখিছোঁ দেখি পেলাই মই এটা ফোন নম্বৰ পালোঁ তাত কবিতা গগৈ বুলি ইঞ্জিনিয়াৰ তেখেতক যোগাযোগ কৰিলোঁ তেখেতে কৈছে মই ছাৰ এখন তাত লগাবলৈ মানা কৰিছিলোঁ গতিকে এইটো তাৰ আপোনাৰতো তাত এই স্কীমটো নাই আৰু যিটো সময়ত দেখুৱাইছে তেখেত ইয়াত নাছিলে এতিয়াও ইলেকশ্যনৰ আগে আগে ইয়ালৈ আহিছে গতিকে সেইটো কথা তাৰপিছত তেওঁ ব্যৱস্থা গ্ৰহণ কৰিম বুলি মোক মৌখিকভাৱে ক'লে ফোনতে তাৰপিছত আছে একো হোৱা নাই এনেকৈ আছে আমাৰ কমিটি মানুহকেইজনক মই কোৱাটো হয় কৰক ক'বই লাগিব কাৰণ যিখিনি বস্তু তাত দেখুৱাইছে সেই বস্তুখিনি ইয়াত নাই কালিলৈ যদি কৰ্তৃপক্ষই মোক সোধে মই কি উত্তৰ দিম হয় ছাৰ নিশ্চয়কৈ আৰু যিটো মই টেংকিটো কেতিয়া বনাইছে এইটো একৈছ চনৰ বিধানসভাৰ আগে আগে একৈছ চন বিধানসভাৰ আগে আগে বনাইছে আৰু তাত তেতিয়াই এই মটৰটো ফিট কৰি থৈ গৈছে তেতিয়া মটৰটো ফিট কৰি দিছে দুহেজাৰ একৈছ একৈছৰ বিধানসভা যি হৈছিলে ডেটটো একচুৱেলি মনত নাই মোৰ এই বিদ্য়ালয় খে লাখ টকা খৰচ কৰি আহক মই আহিবলৈ অনুৰোধ জনাইছো আপোনালোকক এই স্কুলখনত এইখন মোৰ গাঁৱৰ স্কুল গাঁৱৰ স্কুল এই স্কুলখনতে কমেও বিশ লাখ টকা হব কমেও বিশ লাখ টকা হব এই বিশ লাখ টকা খৰচ কৰি এটা পানী যোগান আঁচনি আজি আহ কোৰোণাৰ আগতে দুহেজাৰ সোতৰ চন মানতে ওঠৰ চন মানতে এইটো বনাইছিলে এতিয়া দেখিব আপুনি এই এইটো কিন্তু অ অকামিলা এইটো মানে সৌৰ শক্তি চালিত এটা গভমেণ্টৰ আঁচনিৰে কোনোবা এন জি অ'কে আঁচনি এই চৰকাৰী আঁচনিটো এনেকৈ পেলাই থৈছে আপোনালোকে চিন্তা কৰক এই গভমেণ্ট খনে দুৰ্নীতি বন্ধ কৰো বুলি কৈছে দুৰ্নীতি ভ্ৰাচাৰ বুলি সহ্য় নকৰে এনো এইটো দুৰ্নীতি হয় নে নহয় ইয়াত কমেও বিশ লাখ টকা উলিয়াই নিলে নে নাই আপুনি মোক কওক চাৰিটাকৈ নিজৰ দৰ্শক যে একেখন বিদ্যালয় আমি দেখুৱালো দুই লাখ আহ দুই লাখ তেৰ হাজাৰ টকীয়া যি জল জীৱন স্কীমৰ আঁচনি যি পানী যোগান আঁচনি আৰু তাৰ বিপৰীতে তাৰ পূৰ্বতে স্থাপন কৰা এইটো এটা অত্যাধুনিক পানী যোগান এটা প্ৰকল্প নিৰ্মাণ কৰিছিলে সৰু শক্তি চালিত আৰু বৰ্তমান এই আঁচনিখনো অকামিলা হৈ আছে বুলি আমি জানিব পাৰিছো গতিকে চৰকাৰী ধৰণৰ অপচয় কেনেধৰণে হয় তাৰ তাৰ জ্বলন্ত উদাহৰণ আৰু আৰু তাৰ হয় হয় বৰ্ত কি ক'ব এইটো আমাক জনাইছিলে যে আপোনালোকে আমি এটা আঁচনি আহিছে যে আপোনালোকে দিব লাগে তেতিয়া আমি ভাবিলো যে স্কুলতে আমি দিয়াটো ভাল হ'ব হা ল'ৰা ছোৱালীৰ কাৰণে তাৰপৰা এইটো বনালে বনাই পেলাই আমাক কোনো কাগজ পত্ৰও দিয়া নাই একো দিয়া নাই তাৰপৰা এমাহমান আমি পানী খাব ল'ৰা ছোৱালীয়ে পানী খাবলৈ পালে তাৰপৰাতো এইটো গুচি আজিলৈকে একোৱেই নহ'ল বিকল্প একোৱেই নহ'ল কিমান দিনৰ আগত বনাইছিলে এইটো এইটো মোৰ ডেটটো পাহৰিলো কেইবছৰ হ'ল এই পাঁচ বছৰমান হৈ গ'ল অঁ হৈ গ'ল হৈ গ'ল তাৰপিছত আমি সেইদিনা জয়ন্ত মল্ল আমাৰ গাঁৱলৈ আহিছিলে মিনিষ্টাৰবিলাকে যে গাঁৱে গাঁৱে ঘূৰিব লাগে তেতিয়া আমি ইয়াৰ বিষয়ে এই পানীৰ বিষয়ে আমি কৈছিলোঁ তেখেতে লগে লগে এক জি ডি পি ইঞ্জিনিয়াৰক খবৰ দিলে আৰু তাৰ পৰা অফিচৰ মানুহ তিনি চাৰিজন আহি পেলাই এইটো চালে চাই পেলাই তেতিয়া ক'লে যে ইয়াৰ এই আঁচনিটোৱে ইয়াত নাই দেলহী এটা কোম্পানীয়ে বোলে বনাই থৈ গৈছিলে আৰু এইটো মানে কোনো আমি হেৰি কৰিব নোৱাৰোঁ বুলি ক'লে তেতিয়া আমাৰ এতিয়া ল'ৰা ছোৱালীয়ে পানী খাবলৈও নাই এতিয়া এনেকুৱা এটা যদি ভুৱা চৰকাৰে যদি গাঁৱত দিয়ে বা এই এখন স্কুলত দিয়ে তেতিয়াহ'লে ইমান দুৰ্নীতি কেলৈ কৰিব লাগে হয় ধন্যবাদ জনাইছোঁ আমি দেখুৱাইছোঁ পুনৰ দেখুৱাইছোঁ যে এটা অত্যাধুনিক স্কীম দুই লাখ তেৰ হাজাৰ টকীয়া যি জল জীৱন মিছনৰ যি আমি যোগান পানী যোগান আঁচনি দেখুৱালোঁ আৰু এটা অত্যাধুনিক স্কীম য'ত পানী নোলায় আমি দেখুৱাইছোঁ যে ইয়াতে এতিয়া এনেধৰণে পানী নোলায় আৰু ইয়াতো লাখ লাখ টকা ব্যয় কৰা হৈছে আৰু কোনে এই স্কীমটো ইয়াত বহুৱাই থৈ গ'ল আৰু ইয়াত যে পানী যে নোলায় সেই সন্দৰ্ভতো কোনো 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 তথ্য বিদ্যালয় কৰা দেখা হৈছে নে আমি দেখুৱাইছোঁ যে তিনিটাকৈ ছামাৰ্চিবল পাম্প আমি দেখুৱাইছোঁ তিনিটাকৈ তিনিটাকৈ ছামাৰ্চিবল পাম্প ইয়াতে এই বিদ্যালয়খনত এনেধৰণে বহুৱাই থোৱা হৈছে আমি দেখুৱাইছোঁ যে এনেদৰেই এনেদৰেই ইয়াতে

আৰু যিখন বিদ্যালয় আমি দেখুৱাইছো আৰু সেই বিদ্যালয়খনৰ তলতে লিখা আছে যে বিদ্যালয়খনৰ যিখন চাইন বৰ্ড হয় তাৰ তলত লিখা আছে মৰমৰ যোৰহাট আৰু মৰমৰ যোৰহাটত কেনেধৰণৰ ঘটনা সংঘটিত হৈছে সেয়া আমি দেখুৱালো গতিকে সংশ্লিষ্ট কৰ্তৃপক্ষই আৰু বিশেষকৈ বিভাগীয় মন্ত্ৰীগৰাকীয়ে যদিহে এই ক্ষেত্ৰত এক তদন্তৰ ব্যৱস্থা কৰে যোৰহাটৰ কেৱল এখন বিদ্যালয়ে নহয় আৰু অন্যান্য বহু ঠাইতো পানী যোগান আঁচনিৰ নামত কেনেধৰণৰ প্ৰশাসন হৈ আছে সেই কথা পোহৰলৈ অহাটো নিশ্চিত যোৰহাটৰ পৰা গৌতম বৰা নিউজ এইটিন অসম নৰ্থ ইষ্ট